আচ্ছা ন কুক এণ্ড ব্লগছেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছো সকলো ভালে আছে আলহাম দিল্লা আমিও ভালে আছো কালি আলহী আহিছিলে আৰু বাহিৰাটোৰ অৱস্থা দেখক একেবাৰে বেয়া হৈ আছে তেওঁলোকে মানে চেহেৰী খায়ে ওলাইছিলে ঘৰৰ পৰা চেহেৰী খাই টোপনি গ'লে আকৌ উঠোতে মানে দেৰি হ'ব সেইকাৰণে তেওঁলোকে ভাবিছিলে যেন চেহেৰী খায়ে ওলাই যাওঁ আৰু তাত গৈ পেলাই অলপ হ'ম সেয়েহে তেওঁলোকে সাতটামান বজাতে আহি আমাৰ ঘৰ পাইছিলে তাৰপিছতে তেওঁলোকে শুইছিলে আৰু তাৰপিছত ইফতাৰো কৰিলে সন্ধিয়াৰ পৰা ৰাতি দহটামান বজাত তেওঁলোক গৈছে প্ৰথমতে মই বিচনাখন চফা কৰিলোঁ মানে আলহী আহিলে বিচনা চাদৰ সলাব লাগে আৰু সেয়েহে মানে বালিচৰ কভাৰকেইটা আগতে সলাই লৈ আছোঁ বিচনা চাদৰখনো মানে সলাম প্ৰথমতে বিচনাখন জাৰি ল'ম এতিয়া বাথৰুমলৈ আহিলোঁ মিচিঙত কাপোৰ ধুবলৈ মানে পানী ভৰাবলৈ দি থৈ গৈছিলোঁ সেয়েহে আহি কাপোৰখিনি দি মিচিং চুইচ দিলোঁ সেইফালে কাপোৰখিনি ধোৱা হৈ থাকক মই গৈ পেলাই বাহিৰা কামখিনি কৰি ল'ম বিচনা চাদৰখন সলাই দিয়া হৈ গৈছে এতিয়া বালিচৰ কভাৰকেইটাও সলাই আছোঁ আৰু এয়া দেখক ফুল গছজোপা মানে বতাহতে নে কিবা হাত লাগিয়ে পৰিছিলে গোটেই পাতখিনি পৰি আছিলে তলত ভাবিলোঁ প্ৰথমতে গছৰ পাতখিনি লগাই লওঁ আৰু এনেকুৱা সেউজীয়া পাত থকা গছ মোৰ বহুতেই ভাল লাগে কিয়নো ধুবলৈ বহুত সহজ হয় আৰু এই ফুলখিনি মোৰ ননদ এজনীয়ে বনাই দিছিলে হাতেৰে মানে তেখেতৰ পেহীয়েকৰ জীয়েক হয় আৰু এইজোপা মই নিজেই লৈছিলোঁ আৰু এই সৰুজোপা হৈছে অনলাইনৰ পৰা আনিছিলোঁ সেউজীয়া গছ মোৰ বহুতেই ভাল লাগে আৰু ধুবলৈও বহুত সহজ হয় এই শৰাইটো মোৰ বিয়াত উঠিছিলে আৰু লগৰ বস্তুটো এই হাঁহ দুটা মোৰ ডাঙৰ ল'ৰাটো পিকনিকত গৈছিলে তেতিয়া আনিছিলে আৰু এনেকুৱাকৈ সজাই থৈছোঁ এই চুকটোত দেখিবলৈ ভালেই লাগে হ'লেও মানে এই ৰুমটোত কাম বেচিবলৈ ধূলি বেছি লাগি থাকে আৰু এই ফুলটো মই অনলাইনৰ পৰা আনিছিলোঁ দেখিবলৈ বহুতেই মোৰ ভাল লাগে ওপৰৰ এই কাঠৰ হাঁহ কেইজনীও ডাঙৰ ল'ৰাটোৱে আনিছিলে পিকনিকত গৈছিলে সি তেতিয়া আনিছিলে আৰু এয়া দেখক গোটেই ৰুমটো এতিয়া চাফা কৰি লোৱা হৈ গৈছে আৰু এইফালে চুকত মানে মাল আৰু এক পিচ বাঢ়িছে এতিয়া এতিয়া গোটেই ৰুমটো এবাৰ দেখুৱাই দিওঁ পৰ্দা কাপোৰখিনিও সলাব লাগিব পাহৰি আছোঁ আৰু গোটেই ৰুমটো চাফা কৰি লোৱা হৈ গৈছে ৰ'ব মানে ঘৰটোহে চাফা কৰিলোঁ বাহিৰৰ অৱস্থাখিনি অলপ দেখুৱাই দিওঁ কেনেকুৱা হৈ আছে আৰু এয়া দেখক কালি মানে বাৰাণ্ডাতে দা মাৰিছিলে আৰু এয়া দেখক খৰিখিনি এতিয়াও ইয়াতে আছে কোনোবাই নিলে মানে তাৰপিছতহে আৰু চাফা কৰিব পাৰিম গাঁৱৰ গোটেইখিনি মানুহে অলপ অলপকৈ খৰি লৈ যায় যাৰ যেতিয়া লাগে আৰু এইফালে দেখক এয়া চোতালৰ অৱস্থা এইখিনিও বেলেগে নিয়াৰ পিছতহে মানে চাফা কৰিব পাৰিম মোৰ চৌকা নাই সেইকাৰণে অলপো জ্বলাব নোৱাৰোঁ মাজে মাজে মোৰ মন যায় চৌকাত কিবা কিবি পৰিবলৈ হ'লেও মানে চৌকাৰ একো সুবিধাই নাই মোৰ ঘৰত গাঁৱৰ মানুহখিনিয়েই নিয়ে যেতিয়া যাৰ মানে দৰকাৰ হয় এইটো ৰুমৰ কাম শেষ হ'ল লাইটটো বন্ধ কৰি থৈ যাওঁ এনেই বিল উঠি থাকিব বহুত দিনৰ পুৰণা বস্তু এটা উলিয়াইছিলোঁ ভাবিলোঁ আপোনালোককো অলপ দেখুৱাওঁ এই ফুলপাহ মই নিজে হাতেৰে বনাইছিলোঁ এই ফুলপাহ বুলিয়েই নহয় মই আৰু কিবাকিবি বনাইছোঁ মানে বিচনা চাদৰ ডাঙৰ বিচনা চাদৰ এখন ৰুমাল টেবুলৰ কাপোৰ এনেকুৱা কিবাকিবি বনাইছিলোঁ এই দুপাত্ৰাখন মই আগতে নামাজ পঢ়োঁতে লৈছিলোঁ মানে গোটেই গাটো ধুনীয়াকৈ ঢাক খাই যায় ল'বলৈ বহুতেই আৰাম আৰু সেইকাৰণে মই ইয়াত দুপাহ ফুল এনেকুৱাকৈ আঁকি নিজে মানে ফুল উঠাইছিলোঁ আৰু সিফালৰ চুপটোত আৰু এটা ফুল আছিলে বুলি মই পাহৰিছিলোঁৱেই যেতিয়া কাপোৰ ধুবলৈ লৈ গ'লোঁ তেতিয়াহে মানে এই দুপাত্ৰাখন ধোৱাৰ সময়ত দেখিলোঁ যেন এইখনত ধুনীয়াকৈ ফুল আৰু এপাহ আছিলে আৰু এয়া দেখক মই নিজে হাতেৰে বনাইছোঁ আৰু এই দুপাত্ৰাখন আজিৰ নহয় বহুত দিনৰ পুৰণা হয় হ'লেও মানে দুপাত্ৰাখন ভাল বুলি মই নামাজ পঢ়োঁতে লওঁ মই যেতিয়া মোৰ জীৱনত প্ৰথমবাৰ চুইজাৰ পিন্ধিছিলোঁ তেতিয়া এই চুইজাৰৰ পিছটো লৈ মই দৰ্জিৰ তাত চিলাই লৈছিলোঁ আৰু এই দুপাত্তাখন এতিয়াও আছে চুইজাৰযোৰ মই পিন্ধি শেষ হ'লনে কাৰোবাক দিলোঁ পাহৰিছোঁ এই দুপাত্তাখনৰ বয়স কিমান জানেনে বিছ বছৰ বা একৈছ বছৰ হ'ব তেতিয়াই মই প্ৰথম চুইজাৰ পিন্ধিছিলোঁ এতিয়া আহিলোঁ পাকঘৰলৈ কালিয়ে বুট শেষ হৈছিলে সেয়েহে এক কেজি বুট ৰাতিয়ে তিয়াই থৈছিলে এতিয়া বইল কৰি ল'ম এইফালে আলু আৰু পানীলাওৰ বাকলি কাটি লৈছোঁ ভাজি বনাবলৈ আৰু এইফালে পানীলাও কাটি লৈছোঁ মাছৰ সৈতে বনাম আজি পানীলাও অলপ বেলেগকৈ বনাম মানে মছলা নিদিয়াকৈ কম মছলা দি বনাম আৰু এইফালে এয়া বইল কৰি লোৱা হৈ গৈছে বুটখিনি এতিয়া ভালকৈ ধুই পিছত ঠাণ্ডা হ'বলৈ দিম তাৰপিছতহে বক্সত ভৰাই মানে ফ্ৰিজত ৰাখি দিম আৰু মাছখিনি ওলাই লৈছোঁ ফ্ৰিজৰ পৰা অলপ পানী দি থৈছোঁ এইফালে কণী চাৰিটা বইল কৰি লৈ আছোঁ মানে ইফতাৰত খাবলৈ বইল কণী কণীখিনি বহাই দিলোঁ গেছত আৰু এইফালে ওলাই লৈছোঁ অলপ পুঠি মাছ আৰু মাছৰ তেল এইখিনি ওলাই লৈছোঁ ইফতাৰৰ সময়ত ভাজি খাবলৈ আৰু ইফতাৰৰ সময়ত মই ভিডিঅ' বনাব পৰা নাছিলোঁ এতিয়া এয়া হৈছে চেহেৰীৰ ভিডিঅ' একেবাৰে মছলা কমকৈ দি আজি মই পানীলাও আৰু মাছ বনাইছিলোঁ চেহেৰী খাবলৈ মানে সদায় মছলা দিয়া চব্জি খালে অলপ অসুবিধা যেন লাগে সেইকাৰণে এইফালে গৰম গৰম ভাত আৰু পানীলাও তৰকাৰী আৰু মাছ এনেকৈয়ে আজিৰ মানে চেহেৰী খালোঁ খাবলৈ ভালেই লাগিছিলে লগতে গাখীৰ আৰু কল আছিলে আজিৰ ভিডিঅ'টো যদিহে আপোনালোকক ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ফেচবুকত চালে মোৰ পেজটো ফ'ল' কৰিব আজিলৈ ইমানতে সামৰি আছোঁ আকৌ আহিম অন্য এটা ভিডিঅ'লৈ আল্লা হাফিজ